নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলৈ। প্ৰথমবাৰভাৱে ষ্টাৰ্ট কৰিছোঁ, ভুল হ'ব পাৰে, তো ক্ষমা কৰি দিব। তো আমি বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ অন্তৰ্গত গেলেকী অঞ্চলৰ কমলাবাৰী। তো এখন এটা পিকনিক স্পট, তো আমি আছোঁ ইয়াত বৰ্তমান। তো আমি আহিছোঁ আজি আপোনাৰ জানুৱাৰী 24 তাৰিখ। তো আজিৰ দিনটোতো বহুতখিনি মানুহ বহুত দূৰণিৰ পৰা আহিছে, তো আমি তাকে চাইছোঁ। তো চেনেলটো মানে যিমানখিনি আগবাঢ়িব পাৰোঁ সিমানখিনি ভাল। তো ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, চাব আপোনালোকে। যদি ভাল পায় শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। এইখিনি ৰাবাৰ গছ নহয় জানো? কিহৰ হয়? চেগুন। চব চেগুন ন? নাই, কোনো ওপৰত নাই। বৰ্তমান আমি উপস্থিত আছোঁ কমলাবাৰী শিশু উদ্যান। দেখাম আপোনালোকক পাৰ্কখন, তো চাব। মোৰ লগত আছে নীলোৎপল, আমাৰ বগামূলা ল'ৰা, চাব পাৰে এজন।